কৃষ্ণৰ কিংকৰে কহে শুনা সৰ্বজনে তৰিবা সংসাৰ হৰি কথাৰ শ্ৰৱণে গুৰুজনাই নিজকে কৃষ্ণৰ কিংকৰ বুলি কয় দাস বুলি কয় যি ভাৱ আছে দাস্যভাৱ সাক্ষ্যভাৱ বাৎসল্যভাৱ মাধুৰ্যভাৱ বৈৰভাৱ এই পাঁচটা ভাৱ আছে ভক্তিমাৰ্গত পাঁচটা ভাৱৰ আটাইতকৈ শ্ৰেষ্ঠটোক দাস্য বুলি কৈছে তৃণাদপি চুনিচেন তৰুৰূপী চহিষ্ণুনা অমানিনা মানদেনা নিত্যদা কীৰ্তয়ন্ত হৰি একেবাৰে বনডালতকৈও নিজকে সৰু হিচাপে ভাবিবলৈ দিছে তৃণাদপি তৃণাদপি চুনিচেন এডাল বনতকৈও যাতে নিজকে আমি সৰু বুলি ভাবিব পাৰোঁ এজোপা গছৰ দৰে যাতে সহিষ্ণু হ'ব পাৰোঁ গছজোপাই ৰ'দ বৰষুণ সহ্য কৰি থাকি আমাক ফল দিছে ছায়া দিছে বিভিন্ন কৰ্মত সহায় কৰিছে তাতকৈ ইণ্টাৰেষ্টিং কথা আম লাগি আছে ধৰক আমি ফৰ্মুটি মাৰোঁ শিল মাৰোঁ আমাৰ শিলৰ কোপ খোৱাৰ পাছতো তেওঁলোকে ফল এটা দিয়ে কিমান সহিষ্ণু পাঞ্জাৱত এজন ৰজা আছিল ৰঞ্জিত সিং ৰঞ্জিত সিং এবাৰ সেনালৈ গৈ থাকোঁতে এটা শিলগুটি আহি পেলাই মূৰত পৰিল মূৰৰ পৰা তেজ ওলাল লগে লগে সেনাবিলাকে ঘেৰাও কৰিলেগৈ অঞ্চলটো আৰু এগৰাকী বুঢ়ী মানুহ দেখা পালে বুঢ়ীগৰাকীক তেওঁলোকে এৰেষ্ট কৰিলে আৰু বুঢ়ীগৰাকীক লৈ আহিল কিয় শিল মাৰিছিলি ৰজালৈ বুঢ়ীগৰাকীয়ে কৈছে যে মহাৰাজ মই আপোনালৈ বুলি শিলটো মৰা নাছিলোঁ কালৈ মাৰিছিলা মধুৰীআম আছিল গছত মোৰ নাতিটোৱে তিনিদিন ধৰি একো খাবলৈ পোৱা নাই ভোকত আছে সেইকাৰণে মই ফলটো দেখি পেলাই শিল মাৰিছিলোঁ ফলটো সৰাম বুলি কিন্তু ফলত শিলটো নালাগি লাগিলহি আপোনাৰ মূৰত গতিকে মোৰ অপৰাধ ক্ষমা কৰক সেনাবিলাকে মন্ত্ৰীসকলেতো লগে লগে গৰম হৈ মানে শাস্তি দিবলৈ কাৰণে মহাৰাজক অনুৰোধ কৰিছে মহাৰাজ ৰঞ্জিত সিঙে কৈছে যদি এজোপা গছে শিলৰ চ'ত পোৱাৰ পাছতো ফল দিব পাৰে তেতিয়াহ'লে মইতো পাঞ্জাৱৰ কেশৰী নৰেশ ৰজা তেতিয়াহ'লে মই এগৰাকী বুঢ়ী মানুহৰ যি ভোকত নাতিটো তিনিদিন ধৰি আঁতুৰ হৈ আছে এই বুঢ়ীগৰাকীৰ এটা শিলৰ কোপ খোৱাৰ পাছত মই ফল দিব নোৱাৰিম বুজি পাইছে সেইকাৰণে ৰঞ্জিত সিঙে ক'লে যে মোৰ ৰাজভণ্ডাৰৰ পৰা এওঁৰ পৰিবাৰৰ কাৰণে পৰিয়ালৰ কাৰণে যত যিমান প্ৰয়োজন হয় সমস্ত ব্যৱস্থা কৰা হওক গছৰ দৰে সহিষ্ণু হ'বলৈ আমাক শিকাইছে তৃণাদপী চুনি চেন তৰুদপী চহিষ্ণুনা অঁ মানি না মান নিবিচৰা বৰ্তমান সমাজত মান বিচাৰে পদবীৰ কাৰণে কাজিয়া কৰে পদৰ পাবৰ কাৰণে বিভিন্ন লভীৰ সৃষ্টি হয় পদ পাবৰ কাৰণে বিভিন্ন ধৰণৰ কূটনীতিৰ আচৰণ লয় কিহৰ কাৰণে আপোনাৰ যদি সেৱা ভাৱ আছে পদ কিয় লাগে আপুনি যদি সেৱা কৰিব বিচাৰিছে জনসেৱা কৰিব বিচাৰিছে জনৰ কল্যাণ কৰিব বিচাৰিছে পদৰ কি প্ৰয়োজন আছে আপুনি এনেৰে কৰক নিস্বাৰ্থভাৱে কৰক কিন্তু আমি অমানিনা বেলেগক আমি মান নিদিয়াকৈ মানে আমাৰ নিজৰ নিজক মান লাগে মোক মানুহে ভাল পাওক মোক অমুক বুলি কওক তুমুক বুলি কওক কিন্তু যদি ৰাইজে আপোনাক যদি বাচি পেলাই সৎভাৱে যদি আপোনাক এটা পদত অধিষ্ঠিত কৰিছে তেতিয়া আপুনি এজন সেৱক বুলি আপুনি কৰক শ্ৰীমন্ত শংকৰদেৱে তাৰ নমুনা আমাক দি গৈছে তেওঁ শিৰোমণি ভূঞা শিৰোমণি ভূঞা ভূঞা হোৱাৰ পাছতো নিজকে কৈছে কৃষ্ণৰ কিং কৰে কহে কুনা সৰ্বজনে কিমান দাসত্ব ভাৱ আছে আমি যদি সেৱা ভাৱ লওঁ যেতিয়া কংসক বধ কৰিলে ভগৱান কৃষ্ণই তেওঁ ৰজা হ'ব পাৰিলেহেঁতেন কিন্তু তেওঁ ৰজা নহয় কাক পাতিলে ৰজা কংসৰ পিতৃ উগ্ৰসেনক যাক বন্দী কৰি থোৱা আছিল কিয় এতিয়া কৃষ্ণক মানুহে সেৱা কৰে নে উগ্ৰসেনক যে পদবীধাৰী ৰজা আছিল উগ্ৰসেন গতিকে ৰজাজনকহে আমি কৰোঁ তেনেকুৱাতো নহয় উগ্ৰসেন থকাৰ সময়তো কৃষ্ণৰ প্ৰতিয়ে মানুহৰ আকৃষ্টটো বেছি আছিল কিন্তু কেতিয়াও পাহৰি নাযাব যে আপুনি এজন সেৱক যিখন আসন আপোনাক আজি দিছে সেইখন আসনৰ পৰা খহাবলৈ বেছি সময় আমাৰ বহুত পলিটিছিয়ান ৰাজনীতিবিদে এই সত্যটো উপলব্ধি কৰিব নোৱাৰে এজন এখন দেশত এবাৰ ৰজাজনৰ অকাল মৃত্যু হ'ল মৃত্যু হোৱাৰ পাছত তেওঁলোকে তাত চিন্তা কৰিলে যে এতিয়া ইমিডিয়েট এজন ৰজা লাগে কাক দিয়া হ'ব কি কথা চিন্তা কৰিলে তাৰপাছত চিন্তা কৰি কৰি তেওঁলোকে ক'লে যে ঠিক আছে মন্ত্ৰীসকলৰ লগত আলোচনা কৰিলে এজন সৎ মানুহক আমি এই ৰজাখনৰ ৰাজ্যখন চলাবলৈ দিয়া হ'ব আৰু তেওঁলোকে সৎ মানুহৰ সন্ধানত গৈ বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰি একেবাৰে দুখীয়া নিকিন এজন গৰখীয়াক গৈ পালেগৈ আৰু গৰখীয়াজনক তেওঁলোকে আনি ৰজা সজাই দিলে ৰজা হোৱাৰ পাছত গৰখীয়াজন যিহেতু সৎ আছিল সৎভাৱে তেওঁ ৰাজকাৰ্য চলাবলৈ ল'লে কিন্তু সদায় ব্ৰহ্মপুৰাতে উঠি তেওঁ ক'ৰবালৈ যায় সদায় যায় আৰু সদায় গৈ পেলাই তাৰ পৰা ঘূৰি আহি তাৰ পাছতহে ৰাজকাৰ্যত বহে এই কথাটোহে এতিয়া পাত্ৰ মন্ত্ৰীসকলৰ মনত সন্দেহৰ এটা উৎস এটা জগাই তুলিলে যে এই মানুহটো সদায় ৰাতিপুৱা যায় ক'লে ই কিবা কূটনীতি কৰি আছে নেকি কিবা ক'ৰবাত খেলি মেলি লগাই আছে নেকি ক'লৈ যায় তেওঁ লগে লগে চোৰাং চোৱা তাৰ পিছত লগাই দিলে আৰু এদিন তেওঁলোকে দেখা পালে যে ৰজাজন তেওঁ মনে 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 গৈ ব্ৰহ্মপুৰত গৈ তালৈ যায় যিটো জুপুৰিত তেওঁ আছিল আৰু সেই জুপুৰিটোত যেতিয়া ওলাই আহিল লগে লগে বাহিৰত পাত্ৰ মন্ত্ৰীসকলো ওলাই গ'ল আৰু ওলাই ক'লে যে মহাৰাজ আপোনাক আমি বহুদিনৰ পৰা লক্ষ্য কৰি আছিলোঁ আপুনি সদায় ব্ৰহ্মপুৰাত উঠি এই ঘৰটোলৈ আহে কাৰণটো কি তেওঁ বৰ সুন্দৰ উতা উত্তৰ দিছিল তেওঁ কৈছিল যে পাত্ৰ মন্ত্ৰী সমস্ত যদিও তোমালোকে মোক ৰাজৰ ৰাজ্যৰ আসনত অধিষ্ঠিত কৰিছা অৰ্থাৎ মোক ৰজা পাতি দিছা কিন্তু মই মোৰ নিজস্বটো পাহৰি যাব বিচৰা নাই মই যে এজন গৰখীয়া এই কাপোৰযোৰ মই এতিয়াও ইয়াত ওলমাই থৈছোঁ আৰু পুৱাতে আহি মই মোৰ নিজস্বটো এবাৰ চাই যাওঁ আচলতে মই কি বুজি পালে আচলতে মই কি মোৰ স্থিতিটো কি মই এইটো এবাৰ চাই যোৱাৰ পাছত কেতিয়াও মোৰ দুৰ্নীতি কৰিবলৈ মন নাযায় যে মই আচলতে সেইজন মানুহে ৰাইজৰ আশীৰ্বাদত আহি মই এইটো পদত অধিষ্ঠিত হৈছোঁ গতিকে ৰাইজৰ সেৱা কৰিব লাগে সেইমতে মই কৰোঁ আৰু কাইলৈ যদি মোক ইয়াৰ পৰা বিদায়ো দিয়ে মোৰ মনত কোনো আক্ষেপ নাই কাৰণ মই মোক চিনি পাই আছোঁ ইয়াত গুৰুজনাই কৈছে কৃষ্ণৰ কিংকৰ পাঁচটা ভাৱৰ ভিতৰত আটাইতকৈ সুন্দৰ ভাৱ হৈছে দাস্যভাৱ আমি নিজকে দাস্য দাস বুলি ভাবিব লাগে সেইকাৰণে মহাপুৰুষ মাধৱদেৱে লিখিছে নহো জানা আমি চাৰি জাতি চাৰিও আশ্ৰমী নহো আতি হে নহো ধৰ্মশীল দানব্ৰত তীৰ্থক আমি কিন্তু পূৰ্ণানন্দ সমুদ্ৰৰ গোপী ভৰ্তা পদ কমলৰ দাসৰো দাস টান দাস ভৈলো আমি আমি আখ্যানবিলাক পঢ়ি যাওঁ তত্ববিলাকলৈ নাযাওঁ গজেন্দ্ৰক গ্ৰাহে ধৰিলে গজেন্দ্ৰই এপাহ পদুম ফুল দি পেলাই ত্ৰাহি হৰি বুলি শৰণ ল'লে আৰু প্ৰভু ভগৱন্তই গৌৰত আহি গজেন্দ্ৰক উদ্ধাৰ কৰিলে পাৰিষদ হৈ বৈকুণ্ঠলৈ গ'ল গ্ৰাহে কি কৰিছিল গ্ৰাহেও যে মুক্তি পালে গ্ৰাহটোৱেতো কিছু নাম লোৱা নাছিল তেতিয়া গ্ৰাহে মুক্তি কিয় পালে কাৰণ গ্ৰাহে প্ৰভু ভগৱন্তৰ দাসৰ চৰণত ধৰিলে প্ৰভু ভগৱন্তৰ ভকত হ'ল গজেন্দ্ৰ গজেন্দ্ৰৰ ভৰিত ধৰিলে গ্ৰাহে গতিকে গজেন্দ্ৰৰ লগত গ্ৰাহে মুক্তি পাই গুচি গ'ল সেইকাৰণে গুৰুজনাই কৈছে ভকতৰ সংগ লোৱা যিমান পাৰা ভকতৰ চৰণ কমলত ধৰা ভকতেহে তোমাক কৃপা কৰিব পাৰিব কলি যুগত ভকতৰ মুখেদি এষাৰ এষাৰ আশীৰ্বাদ যদি তুমি পোৱাইছা যদি পাব পাৰিছা নিজকে ধন্য মানা গতিকে দাসৰো দাস হ'বলৈ আমাক কৈছে ইয়াত সেইকাৰণে গুৰুজনাই নিজক কৈছে যদিও শিৰোমণি ভূঞা তেওঁ নিজক কৈছে কৃষ্ণৰ কিংকৰ দাস আৰু কি কৈছে অনুৰোধ কৰিছে কৃষ্ণৰ কিংকৰে কহে শুনা সৰ্বজনে তৰি বা সংসাৰ হৰি কথাৰ শ্ৰৱণে আমি মাত্ৰ পঢ়ি পঢ়ি গুচি যাওঁ ফৰ্মুলা প্ৰত্যেকটো শব্দত দিছে ভগৱানৰ বাংময় মূৰ্তি বুলি কয় ভাগৱতত তেনেয়ম বাংময় মূৰ্তি প্ৰত্যক্ষ বৰ্ততে হৰি সেৱাত শ্ৰৱণাত পথত দৰ্শনাত পাপনাৰ্চিনী পদ্মপুৰাণ উত্তৰখণ্ড ভাগৱত মহাত্ম তৃতীয় অধ্যায় বাষষ্ঠি নম্বৰ শ্লোক তাত লিখিছে ভগৱান কৃষ্ণৰ বাংময় মূৰ্তি শব্দ আকাৰে ইয়াত বিৰাজমান হৈ আছে প্ৰতিটো শব্দ কৃষ্ণময় আমি কিমান মথন কৰিব পাৰিছোঁ কিমান তাৰ তত্ত্ব ল'ব পাৰিছোঁ এইটো সুকীয়া কথা কিন্তু এনেকৈ দুই তিনি ঘণ্টা বা এসপ্তাহৰ ভিতৰত আপোনালোকে ভাগৱতৰ গোটেই মথন কৰিব পাৰিব সেইটো সম্ভৱ এইটো এটা এডভাৰটাইজ যিসকলে উদ্যোগ লৈ কৰিছে তেওঁলোকক আমি নমন কৰোঁ সেৱা জনাওঁ শ্ৰদ্ধা জনাওঁ কাৰণ তেওঁলোকে এখন প্লেটফৰ্ম এখন দিছে মঞ্চ এখন দিছে ইয়াত আপোনালোকে এটা এডভাৰটাইজ পাব মাত্ৰ হে যে এইটো চাবোন ঘঁহক এইটো ক্ৰীম ঘঁহক ঘঁহি দিয়াৰ লগে লগে ফটককৈ বগা হৈ গ'ল এইটো চাবোন মাৰি দিয়ক শ্বৰ্টকৈ বগা হৈ যাব কিন্তু ঘঁহি চোৱাটো আপোনালোকৰ কথা এডভাৰটাইজ এটা দিয়া হয় ইয়াত দুই তিনি ঘণ্টাৰ ভিতৰত যাতে আপোনালোকে কথাকেইটা পাব ক'ত কি আছে এটা থুল মূলাভাস দিয়া হয় কিয় শুনিব ভাগৱত ইয়াত কিয় কৈছে তৰি বা সংসাৰ হৰি কথাৰ শ্ৰৱণে হৰিকাক কয় যিজনে হৰণ কৰে আমাৰ যিমানবিলাক দুখ তাপ আমি তিনিটা তাপত তাপিত হৈ আছোঁ আদি দৈৱিক আদি ভৌতিক আৰু আধ্যাত্মিক আপোনালোকে যেতিয়া এই সাতদিনীয়া অনুষ্ঠানটো কৰিম বুলি ভাবিছে তেতিয়া ভাবিছিল নে যে বৰষুণ হ'ব দৈবোষ আহিছে আৰু এতিয়া আপোনালোকৰ দৃষ্টিকোণ যদি লয় যে নহয় বৃষ্টি হৈছে অমৃত বৰীখন হৈ আছে আমাৰ কাৰণে ভাল আপোনাৰ দৃষ্টিটো কেনেকুৱা আপোনাৰ দৃষ্টি যদি আপুনি প্ৰত্যেকটো বস্তু কি হিচাপত লৈছে এইটো ডাঙৰ কথা এজন ৰজা আৰু তেওঁৰ মন্ত্ৰী ৰজাজনক ওচৰৰ দেশ এখনৰ পৰা এখন তৰোৱাল দিলে তৰোৱালখন পোৱাৰ পাছত তেওঁ ৰাজসভাত দেখুৱালে এই সভাসদবৰ্গ এইখন চোৱা অমুক অমুক ৰাজ্যৰ ৰজাই দিছে চবেই ভাল বুলি কৈছে তেওঁৰ মন্ত্ৰীজন অতি আধ্যাত্মিক আৰু অতি উত্তম মন্ত্ৰীজনে ক'লে যে ভগৱানে যি কৰে ভাল কৰে আপোনাক তৰোৱালখন যে দিয়াইছে প্ৰভু ভগৱন্তই এইটো ভাল কৰিছে ভগৱানে যি কৰে ভাল কৰে তাৰ পাছতে ৰজাই তৰোৱালখন উলিয়ালে উলিয়াই পেলাই চাওঁতেই আঙুলি এটা কাটি গ'ল আঙুলিটো টুকুৰা হৈ পৰি গ'ল আৰু মন্ত্ৰীজনৰ মুখৰ পৰা ওলাই গ'ল ভগৱানে যি কৰে ৰজাই ক'লে এইটো কথা ক'বলৈ আহিছ তই হে মোৰ আঙুলি সৰি পৰিল আৰু তই কৈছ ভগৱানে যি কৰে হাই সেনাক লগে লগে অৰ্ডাৰ দিলে ইয়াক ধৰ কাৰাগাৰত ভৰা আৰু কাৰাগাৰত লৈ যাওঁতেও মন্ত্ৰীজনে কৈছে মহাৰাজ ভগৱানে যি কৰে কাৰাগাৰত সোমোৱাই দিলে তাৰ কিছুদিনৰ পাছত ৰজাই পাহৰিলে যে মন্ত্ৰীক কাৰাগাৰত থৈছে অলপ দিন গ'ল তাৰ পাছত কি হ'ল এদিন চিকাৰ খেলিবলৈ মন গ'ল আৰু যেতিয়া জংঘলত গ'ল চিকাৰ খেলি খেলি যাওঁতে এটা হৰিণীৰ পিছত পৰি পেলাই ঘোঁৰা ইমানকৈ দৌৰালে যে জংঘলৰ মাছ পালেগৈ জংঘলৰ মাজত কিছুমান আদিবাসী আছিল তেওঁলোকে জাল পেলাই পেলাই থৈছিল বিভিন্ন জেগাত তাত গৈ ঘোঁৰাটোৰ সৈতে যেতিয়া ৰজা সোমালগৈ ওপৰৰ পৰা জালত পৰি গ'ল ট্ৰেপ কৰিলে আৰু লগে লগে আদিবাসীসকলে ধৰি ৰজাক তেওঁলোকৰ যিজন মুখীয়া বা নায়ক তেওঁৰ ওচৰলৈ লৈ গ'ল আৰু যোৱাৰ লগে লগে এতিয়া মুখীয়াজনে দেখিলে বৰ সুন্দম সুন্দৰ এটা শৰীৰৰ সুঠাম দেহৰ এজন ব্যক্তি গতিকে তেওঁলোকে নিজৰ চিন্তাধাৰাই ভাবিছে যে ইয়াক আমাৰ আৰাধ্য দেৱতাৰ ওচৰত বলি দিব লাগিব গতিকে বলি নিজে আহিছে যেতিয়া ইয়াক বলি দিয়াটোৱে ভাল নিৰ্দিষ্ট দিনত ধুনীয়াকৈ নোৱাই ধুৱাই মালা চালা পিন্ধাই বলি সজালে আৰু পুৰোহিতজন তেওঁলোকৰ আহিল আহি পেলাই যেতিয়া চালে দেখিলে যে আঙুলি এটা নাই তেতিয়া পুৰোহিতজনে ক'লে যে চৰ্দাৰজি এইজনৰটো আমি বলি দিব নোৱাৰিম বোলে কিয় এওঁ অংগুট মানে আঙুলি এটা নাই তেতিয়া মহাৰাজে তেওঁলোকৰ যিজন চৰ্দাৰ তেওঁ ক'লে যে ঠিক আছে এইজনক গৈ এই জংঘলখন উলিয়াই পেলাই বাটটো দেখুৱাই অহা তেতিয়া মহাৰাজে বুজি পালে যে মন্ত্ৰীজনে যিটো কৈছিল সত্য কথা কৈছিল ভগৱানে যি কৰে ভাল কৰে কাৰণ আঙুলিটো থকা হ'লে আজি এইটো গ'লহেঁতেন ডিঙিটো গ'লহেঁতেন তাৰপাছত তেওঁ লগে লগে গৈয়ে ৰাজসভাত গৈয়ে কৈছে মন্ত্ৰীক উলিয়াই অনা কাৰাগাৰৰ পৰা মন্ত্ৰীক উলিয়াই আনিলে আৰু সুধিলে মন্ত্ৰীক মন্ত্ৰীক ক'লে যে তুমি যিটো কথা কৈছিলা অতি উত্তম কথা কৈছিলা মই আজিহে প্ৰমাণ পালোঁ তুমি ইমান দূৰদৰ্শী সেইদিনাই তুমি কৈছিলা যে ভগৱানে যি কৰে ভাল কৰে আৰু গোটেইখিনি ক'লে যে মই এনেকৈ চিকাৰ খেলিব গৈছিলোঁ হৰিণী এটাৰ পাছত পৰি মই জংঘলৰ মাজত সোমালোঁ আদিবাসীৰ জালত পৰিলোঁ মোক বলি দিয়াৰ যোজা কৰিছিল কিন্তু অংগ হোৱাৰ কাৰণে এই আঙুলিটো নথকাৰ কাৰণে মোৰ আজি ডিঙিটো বাচিল নহ'লে ডিঙি কাটিলেহেঁতেন ৰজাই ক'লে ইয়ালৈকে মই বুজি পালোঁ বাৰু তোমাক যিখিনি ক'লোঁ ইয়ালৈকে মই বুজি পালোঁ যে মোৰ আঙুলিটো কটাৰ কাৰণে মোৰ ভাল হ'ল ভগৱানে যি কৰিলে ভাল কৰিলে এতিয়া মন্ত্ৰীক কৈছে তুমি যে ইমান দিনে কাৰাগাৰত সোমাই থাকিবলগীয়া হ'ল ইয়াত ভগৱানে কি ভাল কৰিলে তুমি যে কৈছিলা তোমাক লৈ যাওঁতে যে ভগৱানে যি কৰে ভাল কৰে তে তোমাৰ ক্ষেত্ৰত ভালটো ক'ত হ'ল সেইটো মোক বুজাই দিয়ে এতিয়া মন্ত্ৰীয়ে ক'লে যে মহাৰাজ আপুনি যেতিয়া চিকাৰলৈ যায় আপোনাৰ লগত কোন যায় বোলে মই তুমি যোৱা আৰু আপোনাৰ সমানে সমানে ঘোঁৰা চলাব পৰা কোন আছে বোলে তুমিয়ে আছা তেতিয়া হৰিণীৰ পিছত আপুনি যেতিয়া দৌৰিছিলে ঘোঁৰা দৌৰাইছিল তেতিয়া আপোনাৰ লগত সমানে সমানে কোনে দৌৰালেহেঁতেন বোলে তুমি আৰু জালত পৰা হ'লে কোন পৰিলেন বোলে আমি দুটা আপুনিতো বাচি গ'লহেঁতেন অংগসূত মোৰ কি গতি হ'লহেঁতেন তাৰমানে ভগৱানে আগতীয়াকৈ তেওঁক ছাইড কৰি দিলে সেইকাৰণে ভগৱানে যি কৰে ভাল কৰে এই সেইজনক হৰি বুলি কৈছে যিজনে আমাৰ মনৰ যিমানবিলাক তাপ আছে যিমান আমি তাৰ পৰা হৰণ কৰি লৈ যায় এতিয়া ইয়াত গুৰুজনাই কৈছে কৃষ্ণৰ কিংকৰে কহে শুনা সৰ্বজনে তৰি বা সংসাৰ হৰি কথাৰ শ্ৰৱণে সেইজন হৰিৰ কথা শ্ৰৱণ কৰা কলি যুগত মই প্ৰায়ে কওঁ কলি যুগটো কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ দৰে আগতে মেট্ৰিকৰ পাছত এটা পৰীক্ষা হৈছিল কম্পাৰ্টমেণ্টেল ফেইল কৰাবিলাকৰ কাৰণে এটা চান্স দিয়ে তেওঁলোকে পৰীক্ষাত বহিব লাগে আৰু সোধা মেলা কৰি লিখি থাকিলেও মাষ্টৰে দেখা পালেও একো নকয়ে যা লিখিছ লিখ আৰু পাছ হৈ যা তেতিয়াও যিবিলাক যদি পাছ হ'ব নোৱাৰে তেতিয়াহ'লে আৰু তেওঁলোকৰ কোনো উপায় নাই কলি যুগটো আমাৰ কাৰণে কম্পাৰ্টমেণ্টেলৰ পৰীক্ষাৰ দৰে তাৰমানে এই এইটো পৰীক্ষাত যদি আমি পাছ হ'ব নোৱাৰোঁ তেতিয়াহ'লে আৰু উপায় নাইকিয়া কিয় ইয়াত ইমান সহজ যে কেৱল মাত্ৰ হৰি কথা শ্ৰৱণ কীৰ্তন কৰিলেই আমি পৰম গতি লাভ কৰিব পাৰোঁ সেইকাৰণে গুৰুজনাই উপায় দিলে কৃষ্ণৰ কিংকৰে কঢ়ে শুনা সৰ্বজনে তৰিবা সংসাৰ হৰি কথাৰ শ্ৰৱণে কি কৰিবলৈ দিছে হেনজানি একে শুনা সাৱধানে নেৰিবা কীৰ্তন যাবে প্ৰাণ থাকৈ মানে যেতিয়ালৈকে প্ৰাণ থাকে তেতিয়ালৈকে একচিত্তে কৃষ্ণৰ কথা শুনিব দিছে এতিয়া আমি চিত্তটোৱে দিব নোৱাৰোঁ মানে মনটো এঘাৰটা ইন্দ্ৰিয় আমাক দিছে পাঁচটা জ্ঞানেন্দ্ৰীয় পাঁচটা কৰ্মেন্দ্ৰীয় মনসমে একাদশক এঘাৰটা ইন্দ্ৰিয় আমাক দিছে ভগৱানে সাতশ শ্লোকৰ গীতাত গীতাখনৰ ট'টেল শ্লোকৰ সংখ্যা হৈছে সাতশটা ধৃতৰাষ্ট্ৰই এটা মাত্ৰ শ্লোক কৈছে প্ৰথম অধ্যায় প্ৰথম শ্লোক চল্লিছটা শ্লোক সঞ্জয়ে ধৃতৰাষ্ট্ৰক এই যুদ্ধৰ বিৱৰণ দি আছে পঁচাশীটা শ্লোক অৰ্জুনে ভগৱান কৃষ্ণৰ ওচৰত মনৰ শংকাবিলাক ব্যক্ত কৰিছে আৰু ভগৱান কৃষ্ণই অৰ্জুনক জ্ঞান দিছে পাঁচশ চৌসত্তৰটা শ্লোকৰ দ্বাৰা গীতাত মূল গীতাৰ জ্ঞানত পাঁচশ চৌসত্তৰটা শ্লোক ভগৱান কৃষ্ণই নিজ মুখে অৰ্জুনক কৈছে এতিয়া অৰ্জুনক বিভিন্ন যোগৰ কথা জ্ঞানৰ কথা কৈ কৈ শেষত গৈ পেলাই ক'লেগৈ অষ্টাদশ অধ্যায়ত স্বৰ্বগৃহ্য তমম ভূঞ শ্ৰীণুমে পৰমম বচ ইষ্টিম হে দৃঢ়মিতি ততো বক্ষামীতে হিতম অষ্টাদশ অধ্যায় চৌষষ্ঠি নম্বৰ শ্লোক গীতা তাত কৈছে হেই অৰ্জুন তোমাক এতিয়া মই গোপনীয়ৰ পৰা গোপনীয় কথাটো কওঁ শুনা গুৰ্যতম গুৰ্য গুৰ্যতৰ গুৰ্যতম মানে গুড বেটাৰ বেষ্ট ছুপাৰ্টিভ ডিগ্ৰীত আছে একেবাৰে তাতকৈ আৰু নাই আৰু একো একেবাৰে গোপনীয়ৰ পৰা গোপনীয় কথাটো কওঁ শুনা কি ক'লে মন মনা ভৱ মদ ভক্ত মদ দিয়া যি মাম নমোজ কৰোঁ মামে বৈশ্যচী সত্যম তেতি প্ৰিয় মে অষ্টাদশ অধ্যায় পয়ষষ্ঠি নম্বৰ শ্লোকগীতা তাত ক'লে হে অৰ্জুন মোতে মাত্ৰ সদা দিয়া মন মোৰ ভক্ত হোৱা সৰ্বক্ষণ মোকে পূজা মাত্ৰ মোকে কৰা নমস্কাৰ কঢ়িলোঁ তোমাতো সত্যবাণী পাইবা সুখে মোক মহামানী তুমি প্ৰিয়তম হৃহৃদ সখী আমাৰ এঘাৰটা ইন্দ্ৰিয়ৰ মাত্ৰ আমাক মনটো বিচাৰিছে কিন্তু আমিবিলাকে দহটা ইন্দ্ৰিয়ৰ দ্বাৰা ভক্তি কৰোঁ মানে মানে নাম গোৱাত নাম গাইছোঁ হাত চাপৰিও বজাইছোঁ মুখেৰেও গাইছোঁ কিন্তু মনটো নামত নাই মনটো দেশ দুনিয়াত ঘূৰি আছে কোন আহিল কোন কি কৰিছে কোনফালে কোনে কেনেকৈ বহিলে কি কৰিলে কি নাই এইবিলাক কথা অপ্ৰিয় হ'লেও সত্য নামৰ আসন এৰিবলৈ নাপায়েই ফুচুঙা ফুচুঙি ধেমালি ধুমলা আৰম্ভ মানে নামৰ প্ৰভাৱ আমাৰ শৰীৰত নপৰে কিয় কাৰণ আমি মনটো নামত দিয়াই নাই আমি শাস্ত্ৰ শুনিবলৈ যাওঁ কায়িকভাৱে বহি থাকোঁ মনটো ক'ৰবাত ঘূৰি থাকে আপোনালোকৰ দৰে নহয় আপোনালোকে একান্ত মনে শুনি আছে বহুত আহে তেনেকৈ মানে মনটো ইয়াত নাথাকে মনটো বাহিৰত ঘূৰি থাকে এতিয়া ভগৱানে কৈছে যে মনটো মুখ দিয়া আৰু ইয়াত গুৰুজনাই কৈছে এক চিত্ৰে শুনিবলৈ আমাৰ মনলৈ চৌবিছ ঘণ্টাত বাৰশৰ পৰা ষাঠি হাজাৰটা চিন্তা আহে ইণ্টাৰেষ্টিং কথা ইয়াৰে শতকৰা আশীটা চিন্তা ব্যৰ্থ বা বেয়া চিন্তা কেৱল বিছটা চিন্তা ভাল আৰু মনটো এনেকুৱা যে আপুনি চিন্তা নকৰোঁ বুলি থাকিবও নোৱাৰে মনটোৱে চিন্তা নকৰোঁ বুলি আপুনি থাকিব নোৱাৰে অহৰহ মনলৈ চিন্তা আহে অহৰহ আহি থাকে ইটোৰ পিছত সিটো সিটোৰ পিছত সিটো সিটোৰ পিছত সিটো গতিকে মনটোক কেনেকৈ ৰাখিব পাৰিব ইয়াক কিবা এটা বিশেষ বস্তুত লগাই থ'ব লাগিব এজন মানুহে জংঘললৈ যাওঁতে এটা শক্তি পালে যাক জিন বুলি কয় জিন জিনটোৱে তেওঁৰ ওচৰত দৰ্শন দি ক'লে যে আকা মোক আপুনি লৈ যাব পাৰে আৰু মোক বিভিন্ন মোৰ দ্বাৰা কাম কৰোৱাব পাৰে কিন্তু চৰ্ত এটা আছে বোলে কি মোক কিন্তু অহৰহ কাম দিব লাগিব যদি কাম দিব নোৱাৰে আপোনাৰ ডিঙি চেপি আপোনাক মাৰি পেলাম তেওঁ লোভত পৰিছে মানুহজনে ভাবিছে ঠিকে আছে ইয়াৰ দ্বাৰা বিভিন্ন কাম কৰাম শ শ বিঘা মাটি আছে যদি খেতি কৰাম ইয়াৰ সৈতে লৈ যাওঁ লৈ আহিলে আৰু জিনটোক পিছদিনাই ৰাতিপুৱাই ক'লে যে তই যা মোৰ অমুকত মাতি আছে তই এইখিনি হাল বায় ইটো গ'ল আহিল গোটেই হাল বোৱা হৈ গ'ল আৰু কাম দিয়ক আৰু ইটো সিটো কাম দিয়ে পতাপত আহি কাম শেষ কৰে বোলে আৰু কাম দিয়ক নহ'লে এতিয়া আপোনাৰ ডিঙি চেপি মাৰিম মানুহটোক খাবলৈ শুবলৈ শান্তি নাইকিয়া হ'ল কাৰণ কাম ইমান ক'ৰ পৰা দিব উপায়ন্তৰ হৈ এজন ধৰ্ম গুৰু আছিল তেওঁৰ ওচৰলৈ গ'ল আৰু ক'লে যে গুৰুজনে বৰ বিপদত পৰিছোঁ লোভত পৰি পেলাই মই এটা এনেকুৱা শক্তি আনিলোঁ যিটো শক্তি এতিয়া মই ব্যৱহাৰ কৰিব নোৱাৰা হৈছোঁ সিহে উল্টাই মোক ব্যৱহাৰ কৰিব বিচাৰি আছে বোলে কি হ'ল আৰু বুজাই দিলে তে ক'লে যে এতিয়া এটা কিবা উপায় দিয়ক তাক ইমান কাম কেনেকৈ দিম গুৰু গুৰুৱে গুৰুজন গুৰুৱেই যিজনে অন্ধকাৰ নাশ কৰে পোহৰৰ বাট দেখুৱাই দিয়ে সেইজনেই গুৰু গতিকে তেওঁ ক'লে হ'ব তুমি এটা কাম কৰা তাক কোৱা যে বাঁহৰ বাৰীলৈ গৈ এডাল সুন্দৰ বাঁহ কাটি আনিব বিছ পঁচিছ ফুট দীঘল কৰি তাক সুন্দৰকৈ জাত গোটেইবিলাক জেং চেংবিলাক কাটি সুন্দৰভাৱে তাত তেল ঘঁহি দিব আৰু চোতালত তাক থিয়কৈ পুতিবলৈ ক'বা আৰু যেতিয়াই তোমাৰ বেলেগ কাম নাথাকে তাক ক'বা ইয়াত এবাৰ ওপৰলৈ উঠ এবাৰ তললৈ এবাৰ ওপৰলৈ এবাৰ তললৈ তই ইয়াত উঠা বহা কৰি উঠা নমা কৰি থাক আৰু মানুহটো যেতিয়া আহিল আহি পেলাই জিনক ক'লে তই বাঁহ কাটি আন সি কাটি আনিলে তেল ঘঁহাই দিলে তাত পূৰা চোতালত পুতি দিলে আৰু যেতিয়াই খেতিপথাৰৰ ইটো সিটো কাম শেষ হয় তাৰপিছত আহি কয় যে আৰু কাম লাগে বোলে সেইডালত তই মই যেতিয়ালৈকে নকওঁ তেতিয়ালৈকে উঠা নমা কৰি থাক কিন্তু কামটো লাগিবই আমাৰ মনটো তেনেকুৱা এক মুহূৰ্তৰ কাৰণে ই আঁতৰি থাকিব নোৱাৰে না সি কচিত চনম অভিযাটো তিষ্ঠত্য অকৰ্মিত কাৰ ইয়া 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 ইয়াতে সি অৱশ্য কৰ্ম সৰ্ব প্ৰকৃতি জেৰ গুণেই তৃতীয় অধ্যায় পাঁচ নম্বৰৰ শ্লোকগীতা অৰ্জুনক কৈছে এক মুহূৰ্ত আমি কৰ্ম নকৰাকৈ থাকিব নোৱাৰোঁ মনটো অহৰহ চলি থাকে গতিকে মনটো ক'ৰবাত লগাবই লাগিব বাওন ক'ত লগাব এতিয়া লগাবৰ কাৰণে উপায় এই লীলাসমূহ প্ৰভু ভগৱন্তৰ নাম প্ৰভু ভগৱন্তৰ ৰূপ তেওঁৰ লীলা তেওঁৰ ধাম বা প্ৰভু ভগৱন্তৰ ভকত ইয়াত বিষ্ণু আৰু বৈষ্ণৱৰ কথাৰে ভৰি আছে যদি ভকতৰ কোনোবা এজনৰ কথা চিন্তা কৰি আছে ইয়াত বিভিন্ন ভকতৰ কথা আছে বৈষ্ণৱৰ কথা আছে তেওঁলোকৰ কথাও যদি চিন্তা কৰি আছে তেতিয়াও আপুনি পৰম গতি লাভ কৰিব পাৰিব সেইকাৰণে গুৰুজনাই ইয়াত কৈছে যে হেন জানি এক চিত্তে শুনা সাৱধানে নেৰিবা কীৰ্তন যাবে প্ৰাণ থাকোঁ মানে যেতিয়ালৈকে শৰীৰত প্ৰাণ আছে তেতিয়ালৈকে প্ৰভু ভগৱন্তৰ কীৰ্তন কৰা মুখে নাম লোৱা নামৰ মহাত্ম অতি বেছি যম ৰজাই যমদ্ৰতত কৈছে ৰাম কৃষ্ণ নাম যিটো লয় একবাৰ কোটি জনমৰ পাপ ভস্ম হোৱে তাৰ আপোনালোকে জানে অলপ আগতে আমি চৰ্চা কৰিছিলোঁ নল নিলে শিলৰ ওপৰত ৰাম বুলি লিখি দিয়াৰ পাছত যদি পানীত দিয়ে শিলটো ওপঙি আছিল যাৰ দ্বাৰা সাগৰত সেতু বনাব পাৰিলে এই কথাটো ৰাৱণৰ কাণত পৰিল বৰ এটা ৰসিক কথা ৰাৱণৰ কাণত পৰাৰ লগে লগে ৰাক্ষসবিলাক গৈ কৈছে যে এইজন আহিছে কোনোবা মনুষ্য তেওঁৰ নাম লিখি দিলেও দেখোন শিলগুটি ওপঙি আছে এতিয়া আপুনিতো ইমান জ্ঞানী গুণী ইমান শক্তি আছে আপোনাৰ নাম লিখি দিলেওতো তেনেকৈ শিল ওপঙিব লাগে ৰাৱণে ক'লে নিশ্চয় ওপঙিব সেইজন কোন মোৰ ওচৰত মোৰ নাম দিলেও যাব আৰু গ'ল গৈ পেলাই ৰাৱণে কি কৰিলে ক'লে যে মই প্ৰমাণ দেখুৱাম তোমালোকক সেই বুলি ৰাৱণ বুলি লিখি এটা শিল সাগৰত যেতিয়া দিলে চবেই দেখা পাইছে যে শিলটো ওপঙি আছে কেনেকৈ সম্ভৱ হ'ল পিছত ভকতসকলে কৈছে ৰাৱণে তাত ৰাৱণ বুলি লিখি প্ৰভু ভগৱন্তক প্ৰাৰ্থনা কৰিছে সেই প্ৰভু ৰামচন্দ্ৰ মোৰ লাজটো ৰাখিবা আৰু সৈন্যৰ ওচৰত নহ'লে মোৰ গতি নাইকিয়া হ'ব সেইকাৰণে প্ৰভু ভগৱন্তৰ আল্টিমেটলি নাম লৈ দিলে ৰাৱণ আছিল পৰম জ্ঞানী তেওঁক আপোনালোকে এনেই নাভাবিব যেতিয়া ৰাৱণৰ ওচৰত কুম্ভকৰ্ণক যেতিয়া গৈ পেলাই বুজাইছিল যে দাদা এইটো বৰ ভুল কাম কৰিলা পুৰু প্ৰভু ৰামচন্দ্ৰ হৈছে পৰম ব্ৰহ্ম নিৰ্গুণ নিৰাকাৰ ব্ৰহ্ম তেওঁ শগুন শাকাৰ ৰূপ ধাৰণ কৰি আহিছে গতিকে তেওঁৰ লগত তুমি যুদ্ধ কৰিব নোৱাৰিবা সীতাক অনতি পলমে ঘূৰাই দিয়া ৰাৱণে কৈছিল যে তই কি ভাবিছ মই নাজানো বুলি ভাবিছ নেকি মই এইকাৰণেই যুদ্ধ কৰিম যে তেওঁৰ হাতত যদি মোৰ মৃত্যু হয় মই তেতিয়া পৰম গতি লাভ কৰিব পাৰিম আৰু মই যদি এইটো কৰ্ম নকৰোঁ তেতিয়াহ'লে ৰামচন্দ্ৰই মোৰ লগত যুদ্ধ নকৰে মই এইকণ সুবিধা নাপাম বৈৰৱভাৱে চিন্তা কৰি হ'লেও তেওঁ পৰম গতি লাভ কৰিলে পাঁচটা যি ভাৱৰ যিটো মহাত্ম দেখাইছে কংসই হওক শিশুপালেই হওক ৰাৱণেই হওক কুম্ভকৰ্ণেই হওক বৈৰৱভাৱে চিন্তা কৰিও তেওঁলোকে পাইছে গতিকে আপুনি যদি দাস্যভাৱেকে যদি আমি চিন্তা কৰোঁ তেতিয়াহ'লে কিয় ভগৱানক নাপাব কিয় পৰম গতি লাভ কৰিব নোৱাৰিব সেইকাৰণে ইয়াত গুৰুজনাই আমাক কৈছে নেৰিবা কীৰ্তন যাৱে প্ৰাণ থাকে মানে ঘৰৰ কলি যোগে জন্ম লভৈ যত প্ৰাণী পাপ সাগৰত তল গৈ লেনজানি তাক উদ্ধাৰিবে মনে কৃষ্ণ কৃপা মই কৰিলা বিস্তাৰ নিজ পুণ্য কীৰ্তিচয় ঘোৰ কলি যুগে জন্ম লভৈজত প্ৰাণী পাপ সাগৰত তল গৈ লহে নাজানি কলি যুগ চাৰিটা যুগৰ ভিতৰত কলিক দোষৰ সাগৰ বুলি কয় কলি যুগক দোষৰ সাগৰ বুলি কয় আৰু এই কলি যুগ যদিও দোষৰ সাগৰ আপোনালোকে ভয় কৰিব নালাগে মাত্ৰ পাঁচটা স্থানহে পৰীক্ষিতে কলিক থাকিবৰ কাৰণে দিছে অভ্যৰ্থিত তথাশ্ম স্থানি কলৈয়ে দদৌ দ্যুতম পানম শ্ৰীয় চুনাত্ৰ অধৰ্ম চতুৰ্বিধা প্ৰথমতে চাৰিটা বস্তু দিছে নিপতি বুলন্ত কলি তোক দিলোঁ স্থান যৈত্য খেলে যোৱা পাষা কৰৈ মদ্যপান স্ত্ৰী পঞ্চ শুনা গৃহস্থ থাকৈ যৈত্য এহি চাৰি স্থান দিলোঁ বঞ্চ গয়া তৈত্য চবতে নাই এই চাৰিটাক অধৰ্ম বুলি কৈছে প্ৰথমতে কি দিলে প্ৰথমতে কৈছে য'ত যোৱা পাশা খেলে য'ত মদ খায় য'ত পৰশ্ৰী পৰদ্বাৰা গমন আছে আৰু য'ত আছে হিংসা সোণা সোণা মানে হিংসা কেনেকুৱা হিংসা আমাৰ ঘৰত পাঁচ ধৰণৰ সোণা হৈ থাকে হিংসা হৈ থাকে অজানিতে জলকুম্ভ চুলীয়া বাঢ়নি ঢেঁকী পতা গৃহস্থৰ ঘৰেহি সোণা পঞ্চ গোটা জলকুম্ভ য'ত পানী থয় কলহ এতিয়া কলহত নাই টেংকত আহিল কিন্তু পানী য'ত থয় তাত বিভিন্ন পোক পৰুৱা সোমাই পেলাই মৃত্যু হ'ব পাৰে আমাৰ দ্বাৰা অজানিতে পাপ হয় চুলীয়া মানে চৌকা বা জুহাল য'ত আমি অন্ন ৰন্ধন কৰোঁ তাত কীট পতংগ মৃত্যু হৈ পাপ হ'ব পাৰে বাঢ়নি য'ত আইসকলে ঠাই সাৰে তাতো পোক পৰুৱাৰ মৃত্যু হ'ব পাৰে ঢেঁকী য'ত চাউল বা পিঠাগুড়ি আদি আপোনালোকে খুন্দে তাতো মৰিব পাৰে কীট পতংগ পাপ হ'ব পাৰে আৰু আটাইত আৰু এটা বস্তু দিছে পতা য'ত মচলাজাতীয় বস্তু পিছে নজানিতে অজানিতে আমাৰ দ্বাৰা এই পাঁচ ধৰণৰ হিংসা হৈ থাকে আৰু তাৰ কাৰণে আগতে পঞ্চ যজ্ঞ কৰিবলগীয়া হৈছিল কিন্তু বৰ্তমান তেনেকুৱা যজ্ঞ কৰিব নালাগে কাৰণ ৰাম কৃষ্ণ নাম যিটো লয় একবাৰ কোটি জনমৰ পাপ ভস্ম হোৱে তাৰ আপুনি অজানিতে যদি কিবা পাপো হৈছে কৃষ্ণ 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 বছ আপোনাৰ সমস্ত শেষ আপোনাৰ সমস্ত শেষ কিন্তু জানি শুনি পাপ কৰি কাৰোবাক ভৰিয়ে আপুনি পিছফালৰ ফাল লেং মাৰি পেলাই কৃষ্ণ কৃষ্ণ বুলি ক'লে সেইটো নহ'ব অজানিতে যদি কিবা ক'ৰবাত হৈ গৈছে তাৰ কাৰণে প্ৰায় চিত্ৰ আপুনি কৃষ্ণৰ নাম ইয়াতকৈ সুন্দৰ একো নাই এতিয়া এই কলি যুগ যদিও দোষৰ সাগৰ ইয়াত থাকিবলৈ পাঁচটা বস্তু দিছে কি পাঁচটা প্ৰথমতে চাৰিটা দিলে যৌত্ব খেলে যোৱা পাশা কৰে মদ্যপান মদ পাণ স্ত্ৰী আৰু পঞ্চসুনা তাৰ পাছত দিলে সুবৰ্ণ সুবৰ্ণ মানে সোণ ধন সোণ ধন সোণ কোনবিলাক যিবিলাক অনীতিৰ দ্বাৰা যিবিলাক অধৰ্মৰ দ্বাৰা ঘটে এইবিলাকত কলি থাকে গতিকে আমাৰ ভকতে এই পাঁচটা বস্তুৰ পৰা যদি আঁতৰি থাকে তেতিয়াহ'লে কলিৰ দোষে আমাক চুব নোৱাৰে এতিয়া ইয়াত কৈছে যে দোষৰ সাগৰ কলি আৰু এটা ভাগৱতত আমাক উপায়ো দিছে কলৌ দোষ নিধে ৰাজন অস্থিহী এক মহান গুণ কীৰ্তনাদেৱ কৃষ্ণশ্ব মুক্ত চংঘ পৰম্প্ৰজিত বাৰ তিনি একাৱন্ন তাত কৈছে যদিও দোষৰ সাগৰ কলি ইয়াত এটা মহান গুণ আছে যে ইয়াত যদি ভগৱান কৃষ্ণৰ নাম কীৰ্তন কোনোবাই কৰে তেতিয়াহ'লে তেওঁ মুক্তি পাব সেইকাৰণে ইয়াত গুৰুজনাই আমাক ক'লে ঘৰ কলি যোগে জন্ম লভৈজত প্ৰাণী পাপ সাগৰত তল গৈ লেন জানি তাক উদ্ধাৰিবে মনে কৃষ্ণ কৃপাময় কৰিলা বিস্তাৰ নিজ পুণ্য কীৰ্তিচয় ইয়াত প্ৰভু ভগৱন্তই নিজে অৱতাৰ লৈ বিভিন্ন ধৰণৰ তেওঁৰ যশলীলা প্ৰচাৰ কৰিলে আমি নামত গাই থাকোঁ বেদৰ গোপুত বিত্ত নাৰায়ণয়ে দৈৱিক দৈৱকৃত সন্তে ভৈলা বিদিত সাক্ষাতে ভৈলা বিদিত জীৱৰ তাৰণ সেইটো নাৰায়ণয়ে প্ৰচাৰিলা নিজৰ যশ ধৰ্ম বিপৰীত নিজৰ যশ তেওঁ প্ৰচাৰ কৰি গ'ল কিহৰ কাৰণে জীৱৰৰ তাৰণ সেইটো সেইকাৰণে গুৰুজনাই ইয়াত কৈছে যে ভগৱান কৃষ্ণ এক উপদেশ ভাগ এতিয়া আপোনালোকে গম পালে যে কাহিনীৰ লগত ৰিলেটেড আছে কাৰণ ভগৱান কৃষ্ণই কিয় অৱতাৰ লয় এই প্ৰশ্নটো আপোনালোকৰ মনত আহিব যদিও আমি আগতে আলোচনা কৰিছোঁ এই প্ৰশ্নৰ উত্তৰ কাৰণে গুৰুজনাই ইয়াত দিলে যে প্ৰভু ভগৱন্তই নিজে অৱতাৰ লৈ বিভিন্ন লীলা কৰিলে কিহৰ কাৰণে যাতে কলি যুগৰ মানুহে এই লীলাসমূহ শ্ৰৱণ কীৰ্তনৰ দ্বাৰা তেওঁলোকে এক দোষৰ পৰা পৰিত্ৰাণ পাব পাৰে